নমস্কার বন্ধু বন্ধুসকল, যোৱা পাৰ্টটোত টাইম এণ্ড ৱৰ্কৰ মই অল্টাৰনেট ডে ৱৰ্কিঙৰ এটা পাৰ্ট আপোনালোকক দি দিছিলোঁ। আজিৰ পাৰ্টটোত মই আপোনালোকক অল্টাৰনেট ডে ৱৰ্কিঙৰে কুৱেশ্যন কেইটামান কৰি দেখুৱাম সঠিকৰ সহায়ত। যোৱাবাৰটো যদি চোৱা নাই আপোনালোকে যোৱাবাৰটোও চাই ল'ব। আজিৰ পাৰ্টটোতো মই অল্টাৰনেট ডে ৱৰ্কিঙৰে টাইম এণ্ড ৱৰ্কৰ কুৱেশ্যন মই লৈ আহিছোঁ। ভিডিঅ'টো শেষলৈকে চাব, যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, আৰু যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি ল'ব। গতিকে বলক ভিডিঅ'টো দি দিনো। প্ৰথমতে এই কুৱেশ্যনটো মই আপোনালোকক নৰ্মেলি ছল্ভ কৰি দেখুৱাম। ইয়াত কি দিছে, এ কিমান দিনত কৰে দিয়া আছে আমাক, এ লাগে 5 ডে। তাৰপিছত কিমান কৰে, বি কিমান দিনত কৰে দিয়া আছে 7 ডে। দুয়াৰ আমি কি কৰিম, এল চি এম উলিয়াই ল'ম। 7 × 5 গুণ কিমান হ'ব, 35। পাছেদি কিমান বাৰ যাব, পাছেদি যাব 7 বাৰ যাব, আৰু 7 দি কিমান বাৰ যাব, 5 বাৰ। ইহঁতৰ কি হৈছে, এই 5 আৰু 7টো হ'ল ইহঁতৰ এ আৰু বিৰ একদিনৰ কাম কৰাৰ ক্ষমতা। গতিকে এ একদিনত কৰে কিমান কাম কৰে, এ একদিনত কৰিব কিমানটা, 7টা। এ একদিনত কৰে যিহেতু প্ৰথমতে আমাক কি কৰিছে, কামটো ষ্টাৰ্ট কৰে এ। ইয়াত কি দিছে, কামটো কৰে এ ষ্টাৰ্ট কৰে। গতিকে এ ষ্টাৰ্ট কৰিলে অল্টাৰনেট ডে কাম কৰে, গতিকে নেক্সট দিনা কোনে আহিব, বি ষ্টাৰ্ট কৰিব, নেক্সট এ আহিব, নেক্সট বি আহিব, তেনেকৈ ইহঁতে কাম কৰি আছে। গতিকে একদিনত প্ৰথম দিনা আহি কিমান কাম কৰে, 7টা। তাৰপিছত বি আৰু নেক্সট দিনা আহি কিমানটা কাম কৰে, 5টা। টোটেল কাম ইহঁতে একদিন লাগিল, বি একদিন লাগিল, 2 দিন লাগিল। গতিকে 2 দিনত ইহঁতে কিমান কাম কৰিল, 7 × 5 কিমানটা, 12টা। গতিকে টোটেল কাম কিমান আছে আমাৰ, 35টা। 35টাক আমি কি কৰিম, 12 দিয়ে হৰণ কৰি দিম। 12 × 2 গুণ কিমান হ'ব, 24। 5 × 4 = 1, 3 × 2 = 1, বাকী থাকিল 11টা কাম। গতিকে ইয়াতো আমি কি কৰিম, ইয়াত যদি 2 দি পূৰণ কৰি দিওঁ আমি কিমান হ'ব, 24টা কাম গ'ল আমাৰ। আৰু ইয়াত কিমান দিন লাগিল, 2 দি পূৰণ কৰি দিলে আমাৰ কিমান দিন আহিল, ইটো 4 দিন, মানে 4 দিন লাগিল। 4 দিনত কিমান কাম কৰিল আমাৰ, 24 কাম হ'ল। দে 24 কাম হ'ল, বাকী থাকিল কিমানটা কাম, বাকী আছে আমাৰ 11টা কাম কৰিব বাকী আছে। গতিকে 4 দিন কমপ্লিট হ'ল, নেক্সট 5 দিনত দিনা কোন আহিব, 5 দিনত দিনা কোন আহিব, 5 দিনত দিনা আহিব এ আহিব, যিহেতু আমাক 11টা কাম বাকী আছে। গতিকে 4 দিন সময় লাগিল, নেক্সট 5 দিনত দিনা কোন আহিব, এ আহিব। 5 দিনত দিনা, 5 ডেজত দিনা কোন আহিব, এ আহিব, কাৰণ এ আছে অড নাম্বাৰত আছে, আৰু দিন আমি এইটো কিমান দিন আছে, 5 দিন, 5 দিনটো অড নাম্বাৰ, আৰু এ আছে অড নাম্বাৰত, এ আছে 1ত আছে। গতিকে এ অড নাম্বাৰত আছে, আৰু 5 দিনত দিনা কি হ'ব, 5 দিনটো হ'ল অড নাম্বাৰ, গতিকে এ আহিব 5 দিনত দিনা। 5 দিনত দিনা এ আহি কিমানটা কাম কৰিলে, 7টা কাম কৰিলে, 7টা কাম কৰিলে, এতিয়া 24 × 7 কিমান হ'ল, 31। আৰু কিমান বাকী থাকিল, 31 কাম গ'ল। গতিকে ইয়াৰ লগত আৰু 1 দিন প্লাছ হ'ল, মানে 5 দিন হ'ল। গতিকে 5 দিনৰ দিনা কিমান কাম হ'ল আমাৰ, 31 হ'ল কাম, 31 কাম হ'ল। নেক্সট 6 দিনৰ দিনা কোন আহিব, বি আহিব, 31 কাম হ'ল। আৰু বাকী থাকিল আমাৰ কিমানটা কাম আছিল, বাকী কাম কৰিব আছে কিমান, 35, 31 গ'লে কিমান, 5 গ'লে 4, 4টা কাম বাকী আছে। 4টা কামটো কোনে আহিব, নেক্সট 6 দিনৰ দিনা কোন আহিব, 4টা কামটো নেক্সট 6 দিনৰ দিনা কোনে আহিব, বি আহিব। গতিকে বি আহিব, সেই 4টা কামটো কৰিব। গতিকে বিয়ে কিমান কৰিব, এইটো আমি কেনেকৈ লিখিম, টোটেল লাগিল আমাৰ কিমান দিন, 5 দিন সময় লাগিল, 5 দিনৰ দিনা কাম কৰিল, তাৰপিছত নেক্সট 4টা কাম বাকী আছে, কোনে কৰিব 4টা কামটো, বি আহিব, গতিকে বিৰ মানটো তলত আহিব। গতিকে এনচাৰটো আমাৰ এইটো এনচাৰ আহি যাব। গতিকে এইটো বেচিকেলি ছল্ভ কৰিবলৈ গ'লে আমাৰ এইখিনি টাইম আমাৰ লাগিব। গতিকে মই আগত আপোনালোক এটা ট্ৰিক কৈছিলোঁ কি, যদি ইভেন নাম্বাৰ হয়, যদি এইটো ইভেন নাম্বাৰ হয়, এইটো যদি এ আৰু বি যদি ইভেন নাম্বাৰ হয় আৰু ইহঁতৰ ডিফাৰেঞ্চ যদি 2 হয়, তেতিয়াহ'লে সেইটোৰ এনচাৰ আপোনালোকে মুখে মুখে কেনেকৈ দিব, সেইটো মই যোৱা পাৰ্টটোত আপোনালোকক সঠিক, একেবাৰে সঠিক আপোনালোকক কৈ দিয়া আছে। গতিকে আজি ইয়াত আমি কি পাম, আজি এইটোত কি পাম, এইটো যদি ইভেন নাম্বাৰ নহয়, ইয়াত যদি ইভেন নাম্বাৰ নহয় আৰু ইহঁতৰ ডিফাৰেঞ্চ যদি 2 হয়, যদি এইটো ইভেন নাম্বাৰ নহয়, আগত কি আছিল, ইভেন নাম্বাৰ আছিলে, দুয়োটা ইভেন নাম্বাৰ হয়, এ আৰু বি দুয়োটা ইভেন নাম্বাৰ আৰু ডিফাৰেঞ্চ 2, আজিটোত কি হ'ব আপোনালোকৰ, ইয়াত এ আৰু বি অড নাম্বাৰ হ'ব আৰু ডিফাৰেঞ্চ 2 থাকিব, তেতিয়াহ'লে এনচাৰটো আপোনালোকে কেনেকৈ কৰিব। গতিকে এইটো মই আপোনালোকক
বেলেগ এটা পেজত মই আপোনালোকক কৰি দেখুৱাই আছো। ইয়াত চাওক এ টু কি আছে, এ টু আমি ইয়াত পাই আছো কিমান, এ টু ফাইভ, তাৰপিছত বি টু কিমান আছে ইয়াত ছেভেন। দুয়োটাও কি হয়, এইটো দুয়োটাও অড নাম্বাৰ, অড নাম্বাৰ, দুয়োটাও অড নাম্বাৰ। যদি দুয়োটা অড নাম্বাৰ হয় আৰু ইহঁতৰ ডিফাৰেঞ্চ কিমান হয়, ডিফাৰেঞ্চ কিমান, ডিফাৰেঞ্চ কিমান, ইহঁতৰ দুই। যদি দুয়োটা অড নাম্বাৰ হয় আৰু ইহঁতৰ যদি ডিফাৰেঞ্চ দুই হয়, তেতিয়াহ'লে আমি এনচাৰটো ডাইৰেক্ট মুখে মুখে ইয়াত দি দিম। এনচাৰটো মুখে মুখে কেনেকৈ দিম, যদি আমাক ইয়াত যদি উল্লেখ থাকে, যদি ইফ এ ষ্টাৰ্ট এট, যদি এ ষ্টাৰ্ট কৰা বুলি ইয়াত উল্লেখ থাকে, তেতিয়াহ'লে এনচাৰটো কি হ'ব আমাৰ ইয়াত, প্ৰথমতে আমি কি লিখিম, এৰ মান কিমান আছে, এৰ মান লিখিলোঁ, এৰ মান লিখিলোঁ। তাৰপিছত কি কৰিম, ইয়াৰ পৰা এক মাইনাছ, এইটোত কি লিখিম, ইয়াৰ পৰা এক মাইনাছ কৰি দিম। ইয়াৰ মান কিমান লিখিলোঁ, পাঁচ লিখিলোঁ, পাঁচৰ পৰা এক মাইনাছ কৰি দিম, কিমান হ'ব, চাৰি। তাৰপিছত তলত হ'ব কি লিখিব, তলতো ইয়াৰ মানটো আমি বহাই দিম, এইটো এনচাৰ। ইয়াত কি লিখিলোঁ, ইয়াৰ মানটো লিখিলোঁ, তাৰপিছত ইয়াৰ পৰা মাইনাছ ওৱান কৰি দিলোঁ, তাৰপিছত আৰু নেক্সট এ বহাই দিলোঁ, এইটো এনচাৰ। মানে কেনেকৈ কৰিব, এ লিখিলোঁ, এৰ লগত এৰ পৰা এক মাইনাছ কৰি দিলোঁ আৰু ইয়াৰ লগত এক যোগ কৰি দিলোঁ, মাইনাছ ওৱান কোড দিলোঁ, তাৰপিছত প্লাছ ওৱান কোড দিলোঁ, এনেকৈ যোগ কৰিব। এইটো আমি আপুনি ট্ৰিক ট্ৰিকটো মনত ৰাখিব, ইয়াৰ পৰা এক মাইনাছ কৰি লগে লগে আৰু এক প্লাছ কৰি দিলোঁ, এইটো হ'ব ট্ৰিক। গতিকে এইটো আপোনালোকৰ যদি অড নাম্বাৰ হয়, দুয়োটা অড নাম্বাৰ হয় আৰু ডিফাৰেঞ্চ যদি দুই হয়, তেতিয়াহ'লে আপোনালোকে এই ট্ৰিকটো ব্যৱহাৰ কৰিব, মুখে মুখে এনচাৰটো ইয়াত কৰিব পাৰিব। আৰু যদি বি ষ্টাৰ্ট কৰা বুলি দিয়ে, ইফ বি ষ্টাৰ্টেড বুলি দিয়ে, যদি বি ষ্টাৰ্ট কৰা বুলি দিয়ে, তেতিয়াহ'লে আমি কি কৰিম, এৰ মানটো লিখিলোঁ, এৰ লগত এক প্লাছ যোগ কৰি দিলোঁ, এৰ লগত এক যোগ কৰি দিলোঁ, কিমান হ'ল, ছিক্স হ'ল, ইয়াৰ লগত এক যোগ কৰি দিলোঁ, কিমান হ'ল, ছেভেন হ'ল এনচাৰ। মানে কি লিখিলোঁ, এ এ প্লাছ ওৱান কোড দিলোঁ, এইটো এ প্লাছ ওৱান হ'ল, তাৰপিছত এইটো হ'ব কিমান, এ প্লাছ টু, এইটো হ'ল আপোনালোকৰ এনচাৰ। যদি বি ষ্টাৰ্ট কৰা বুলি দিয়ে কি কৰিম, বিৰ মানটো লিখিলোঁ, বিৰ লগত এক যোগ কৰি দিলোঁ আৰু ইয়াৰ লগতো এক যোগ কৰি দিলোঁ, প্লাছ ওৱান, প্লাছ ওৱান, ইয়াৰ লগত এইটোৰ লগত এক যোগ কৰিলোঁ আৰু এইটোৰ লগত এক যোগ কৰিলোঁ, এইটো আপোনালোকৰ এনচাৰ। গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে এই ট্ৰিকটো ব্যৱহাৰ কৰিব, আপোনালোকে কম টাইমতে এনচাৰটো কৰিব পাৰিব। নেক্সট কুৱেশ্যনটো চাওক, নেক্সট কুৱেশ্যনটো আপোনালোক এনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব, সেইটোত আপোনালোকে বেলেগ ট্ৰিক লগাবই নোৱাৰিব। মানে কি, আপোনালোকে এলচিএম মেথড যিটো বেচিকেলি কৰিব যায়, যিটো নৰ্মেলি কৰে, সেইটো ডিউটিটো আপোনালোকে কৰোঁতে আপোনালোকৰ বহুত টাইম ৱেষ্ট হ'ব, কাৰণ এলচিএম উলিয়াওঁতে আপোনালোকৰ টাইমটো ৱেষ্ট হৈ যাব। গতিকে সেই কুৱেশ্যনটো আপোনালোকে এই ট্ৰিকটোৱে ব্যৱহাৰ কৰিব লাগিব। গতিকে চাওক, এই কুৱেশ্যনটো মই আপোনালোকক এটা দেখুৱাই দিছোঁ, এই কুৱেশ্যনটো চাওক, এই কুৱেশ্যনটো চাওক, এই কুৱেশ্যনটো যদি মই যদি চাওঁ, ইয়াত এৰ মান কিমান আছে, ফিফটি ছেভেন, তাৰপিছত বিৰ মান কিমান আছে, ইয়াত ফিফটি নাইন। গতিকে মই যদি নৰ্মেলি কৰিব যাওঁ, ইহঁতৰ মই কি কৰিব লাগিব, এলচিএম উলিয়াব লাগিব, এলচিএমটো ইয়াত লিখিব লাগিব, তাৰপিছত ইয়াৰ পৰা এনেকৈ এলচিএম লৈ পেলাই বহুত কিবাকিবি প্ৰচেছ ইয়াত মানে পূৰণ হৰণ বহুত কৰিবলগীয়া ইয়াত হৈ যাব। গতিকে এই কুৱেশ্যনটো আমি, এইটো ট্ৰিক আমি ইউজ কৰিলে আমাৰ মানে বহুত টাইম ৱেষ্ট হৈ যাব। গতিকে আমি কি কৰিম, গতিকে এই ট্ৰিকটো যদি মনত থাকোঁ আমি, গতিকে এটো কিমান, যদি এ আৰু বি, এ ফিফটি ছেভেন আছে, বি আছে কিমান আছে, ফিফটি নাইন, গতিকে দুয়োটাও কিমান হয়, দুয়োটাও, দুয়োটাও বথ, বথ কি আছে, এইটো অড নাম্বাৰ, ফিফটি ছেভেন, ফিফটি নাইন, দুয়োটাও অড নাম্বাৰ। গতিকে অড নাম্বাৰ, যদি অড নাম্বাৰ আৰু ইহঁতৰ ডিফাৰেঞ্চটো চাই ল'ম, ইহঁতৰ ডিফাৰেঞ্চ কিমান, ডিফাৰেঞ্চ কিমান, দুই। গতিকে আমাৰ ট্ৰিকটো ফ'ল' কৰিব ইয়াত। গতিকে ট্ৰিকটো আমি কি কৰিম, যদি দুয়োটাও দুয়োটাও যদি অড নাম্বাৰ হয় আৰু যদি ডিফাৰেঞ্চ যদি ইহঁতৰ দুই হয়, তেতিয়াহ'লে আমাৰ এনচাৰটো আমি কেনেকৈ কৰিছিলোঁ, যদি এ ষ্টাৰ্ট কৰা বুলি দিয়ে, যদি ইয়াত আমাক কি দিছে, ইফ এ ষ্টাৰ্টেড, যদি আমাক ইয়াততো এ ষ্টাৰ্ট কৰা বুলি দিছে, গতিকে যদি এ ষ্টাৰ্ট কৰে, তেতিয়াহ'লে এনচাৰটো কি হ'ব, আমি কি লিখিম,
এয়ার মানটো লিখিলোঁ। এয়ার মান কিমান আছে আমি পালোঁ 57, এয়ার মান 57 পালোঁ। ইয়াৰ পৰা এক কমাই দিলোঁ, 57 মাইনাছ ওৱান গুড দিলোঁ, ইয়াৰ পৰা এক কমাই দিলোঁ। তাৰপিছত আৰু কি লিখিলোঁ আমি, 57 লিখিলোঁ। চাওক এনচাৰটো আপোনালোকৰ আহি গ'ল, এনচাৰটো কি হ'ব 57, তাৰপিছত এইটো হ'ব কিমান হ'ব 56/57। গতিকে এনচাৰটো আপোনালোকৰ তৎক্ষণতে আহি গ'ল। যদি বি ষ্টাৰ্ট কৰা বুলি দিয়ে, যদি বি ষ্টাৰ্ট কৰা বুলি দিয়ে, তেতিয়াহ'লে আমি কি লিখিম, এৰ মান লিখিলোঁ, এল লগত কি যোগ কৰি দিলোঁ, প্লাছ ওৱান কৰি দিলোঁ, কিমান হ'ল 58। তাৰপিছত ইয়াৰ লগতো এক প্লাছ যোগ কৰি দিম আৰু, কিমান হ'ব 59। গতিকে ইয়াৰ লগত প্লাছ ওৱান কৰি দিছোঁ, ইয়াৰ লগত প্লাছ ওৱান কৰি দিছোঁ, এনেকৈ লিখিছোঁ, লিখা প্ৰচেছটো এইটো। গতিকে এইটো হ'ব আপোনালোকৰ এনচাৰ। গতিকে এই কুৱেশ্যনটো আপোনালোকে এইটো ট্ৰিকৰ সহায়ত যদি নকৰি যদি বেলেগ ট্ৰিক লগায় আপোনালোকৰ, মই ভাবোঁ বহুত টাইম এনেই ৱেষ্ট হৈ যাব। গতিকে আপোনালোকে এই ট্ৰিকটো ফ'ল' কৰিব আৰু এনচাৰবোৰ আপোনালোকে কম টাইমতে কৰিব পাৰিব। গতিকে মই আপোনালোকক দুটা অল্টাৰনেট ডে টাইম এণ্ড ৱৰ্কৰ যিটো অল্টাৰনেট ডেট কাম কৰা তেনেকুৱা কুৱেশ্যন আহে, তেতিয়া সেনেকুৱা ধৰণৰ কুৱেশ্যন মই আপোনালোকক দুটা পাৰ্টত কৰি দেখুৱালোঁ। প্ৰায় এনেকুৱা ধৰণৰ কুৱেশ্যনেই আপোনালোকে এক্সামত দেখিবলৈ পাব। আগত মই আপোনালোকক আগৰ পাৰ্টটোত দিছিলোঁ কি, যদি এ আৰু বি যদি ইভেন নাম্বাৰ হয় আৰু সিহঁতৰ যদি ডিফাৰেঞ্চ দুই হয়, তেতিয়া এনচাৰটো আপোনালোকে মুখে মুখে কৰিব পাৰিব। আপুনি কলমো ইউজ কৰিব নালাগে, বহীও ইউজ কৰিব নালাগে। আৰু নেক্সট এইটোত মই আপোনালোকক কি দিছোঁ, যদি দুয়োটাও এ আৰু বি যদি অড নাম্বাৰ হয় আৰু সিহঁতৰ যদি ডিফাৰেঞ্চ দুই হয়, তেতিয়াহ'লে এনচাৰটো আপোনালোকে মুখে মুখে কেনেকৈ ইয়াত দিব। গতিকে তেনেকুৱা কুৱেশ্যন মই আজি আপোনালোকক কৰি দেখুৱালোঁ। গতিকে আগৰ ভিডিঅ'টো আপোনালোকে চাব, আজিৰ ভিডিঅ'টোত একেটা কুৱেশ্যনে মই আপোনালোকক কৰি দেখুৱালোঁ। গতিকে নেক্সট ভিডিঅ'ত লগ পাম। গতিকে যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে আপোনালোকে ছাবস্ক্রাইব কৰি ল'ব আৰু ভিডিঅ'বোৰ লাইক কৰি যাব যদি ভাল লাগিছে। আজিলৈ ইমানে, ধন্যবাদ।